ৰূপ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কবিতা জ্যোতিসংঘ। ৰণ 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 আলু ৰণ কম্পন ঘন ঘোৰ গৰ্জন অস্ত্ৰৰ ঝনঝন সীমান্তে প্ৰান্তে হুৰুজে অগণন অসমীয়া জীৱনৰ সন্ধিক্ষণ। চাৰিও কাষেদি বেৰি অসম আহিলে ঘেৰি আৰু যে নহে দেৰি বজা অসমীয়া শৰাই ঘটীয়া বজা বজা ৰণভেৰি অসমীয়া হুঁচিয়াৰ শত্ৰু পালিহি দুৰ্নিবাৰ যুদ্ধ মাথুল যুদ্ধ যুদ্ধ নহলে নহব ৰুদ্ধ আজি অসমী যে অৱৰুদ্ধ যুদ্ধ হে মাথুল লাগিব যুদ্ধ হাৰিও যুদ্ধ জিনিও যুদ্ধ যুদ্ধ মাথুল যুদ্ধ অসমৰ বিহুতলি পথাৰৰ সোণকলি শেৱালি তগৰ ফুল ফুলি থকা পদূলি গচকি খচকি হেৰ উৰুৱালে ধূলি উৰুৱালে ধূলি দেশ ৰাখিবলৈ তই বিচাৰি সঁজুলি আন নবলাচি তোর তরুয়াল জয়ফুট পিঁধি তৈ লহের উজলাই শুভ্র কপাল চহরর নগরর মাটিবাড়ি অসমর গাঁও ভুঁই যত হাত বাত সকল হরাই ঘাত হরাই ঘটিয়া দলে সদল বলে হুটসিট লই আগবাড়ি গোলে হব তোর জয় নাই নাই ভয় অশুদ্ধ মনের কর্ম যে বিফল অশুদ্ধ ইচ্ছার সর্বজয়ী বল জীবনের যুদ্ধ হব সম্ফল হস্তম পূজাৰু দল তই অসমীয়া শৰাই ঘটীয়া তই যে অগ্নিবীৰ্য জ্বলি উঠ নৱ সূৰ্য দেশ যাই জ্বলি হৰ যাই হলি চোতালত দিলে শত্ৰুৱে ভৰি এতিয়াও জানো তোৰ বুকুখন যোৱা নাই দেহ পুৰি কৰ সোনকাৰ ফালি মুহ জাল ওলা ওলা তই নুদুখী কপালহীনতাতকৈ মৃত্যুও ভাল অসমীয়া হুঁচিয়াৰ শত্ৰু যদিও দুৰ্নিবাৰ হৈ যাব চাৰখাৰ ভাষাত শত্ৰু দেশত শত্ৰু কলা সাহিত্যত সংগীত শিল্পত ভাষাত শত্ৰু দেশত শত্ৰু কলা সাহিত্যত সংগীত শিল্পত সোমাল শত্ৰু তোৰ ভিতৰত শত্ৰু আহিছে বেয়া বতৰত মনে কোত গৈ পোৱাৰ আগতে সমূলে নিপাত কৰ আপোনাৰ ঘৰ ৰাখিবলৈ তই কাণৰ মূৰ্তি ধৰ মধুৰ প্ৰতিজ্ঞা কৰ অস্ত্ৰ শস্ত্ৰ ধৰ ক্ষেত্ৰে ক্ষেত্ৰে ৰণসাজ পিন্ধি নিজৰ কৰ্তব্য কৰ ৰাখিব লাগিব অসমীয়া ভাষা ৰাখিব লাগিব অসমীয়া ভাষা কৰিব লাগিব আশা জিনিব লাগিব বিদ্ৰোপ পানী শত্ৰুৰ ব্যংগ হাঁহি অসমৰ যত পণ্ডিত লৈয়ে কৰিব লাগিব খণ্ডিত জিনিব লাগিব তৰ্ক যুদ্ধ কৰিব লাগিব জগত মুক্ত শত্ৰুৰ মিথ্যাচাৰ যদিহে নোৱাৰ কৰিব খৰ্ব মিছা তোৰ জ্ঞান কৰ্ব বজাব লাগিব বিশ্ববাহীৰ সোৱণশেৰীয়া মাত ভাষাৰ যুদ্ধ জিনিব লাগিব অসমীৰ নাম জ্বলাব লাগিব পৃথিৱীখনৰে জ্ঞানী সবাত এই অসমীয়া কবি উদয়াচলৰ কবি ৰণৰ ৰেখনি ঠেখনি শুনি বিনা জানো হলচো ধৰহি বিশ্বৰো তয়ে অসমৰ নবীন অৰুণ তয়ে অসমৰ নবীন অৰুণ তয়েই নতুন জ্যোতি আলোক শংখ তয়ে বোকাবি আনিব লাগিব মাতি জ্বলাব লাগিব প্ৰাকৃতিক সৎ পুনৰ আলোক বাতি অসমীৰ নাম ৰাখিব লাগিব পূৰ্ব ভাৰতী পাতি জ্বলাব লাগিব প্ৰাকৃতিক সৎ পুনৰ আলোক বাতি অসমীৰ নাম ৰাখিব লাগিব পূৰ্ব ভাৰতী পাতি অসমীৰ নাম ৰাখিব লাগিব পূৰ্ব ভাৰতী পাতি।